Welcome to my fabric tutorial video day 1 day 1 লৈ সকলোকে নমস্কাৰ জনাইছো মই এটা নতুনকৈ সিৰিজ আৰম্ভ কৰিছো ইয়াতে আমি একদম সিম্পল যিবোৰ ফেব্ৰিক ডিজাইন হক সেই সিম্পলৰ পৰা হাৰ্ডলৈ গৈ থাকিম আজি day 1 হয় সেইকাৰণে মই এটা পখিলাৰ ধুনীয়া ডিজাইন লৈ আহিছো আৰু আজি ইয়াক কেনেদৰেনো কৰিম কৰাখিনিয়েতো জানেই দেই আকৌ কৈ লৈছো যিখিনি বিগিনাৰ্স হয় তেওঁলোকৰ কাৰণেহে এই টিউটোৰিয়েল ভিডিঅ সিৰিজটো লৈ অহা হৈছে আৰু ইয়াতে কেনেকুৱা লাগিছে জনাব লগতে গোটেই সিৰিজটো চাবৰ কাৰণে আপোনালোকে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আজি day 1ত মই লৈছো এখন কটন কাপোৰ আৰু এটা ফ্ৰেম তাৰ পাছতে এটা ডিজাইন আৰু ডিজাইনটো মই তলত লৈ পেলাইনি এনেদৰে আঁকি লৈছো এডাল কাট পেন্সিলেৰে যেহেতু হোৱাইট কাপোৰ হয় সেইকাৰণে কাৰ্বন বা কলমেৰে আঁকিলে ইমান ভাল নহয় সেইকাৰণে আমি পৰাপক্ষত কাট পেন্সিলে ব্যৱহাৰ কৰিব লাগে এতিয়া আমি ধুনীয়াকৈ ফ্ৰেমটোত লগাই ললো ফ্ৰেমটোত লগালে ফিনিশিংবোৰ ধুনীয়া হয় আৰু আমি বাৰ্ছবোৰ কি ল'ম আমি ৰাউণ্ড ব্ৰাছো ল'ব পাৰো ফ্লেট ব্ৰাছো ল'ব পাৰো নিজৰ সুবিধা মতে ল'লেই হ'ল মই ফ্লেট ব্ৰাছ লৈছো যিহেতু মোৰ ডিজাইনটো চেপেটা হেতু কাৰণে আৰু মই ফেব্ৰিকৰ কালাৰবোৰ লৈছো যিবোৰ পাৰ্ল কালাৰ মই কেমেল আজি ব্যৱহাৰ নকৰো ফেব্ৰিকৰ আটাইকেইটা ফেব্ৰিক পাৰ্ল কালাৰে ব্যৱহাৰ কৰিম যিহেতু মোৰ কাপোৰখন হোৱাইট হয় আৰু হোৱাইটত মই যিহেতু সিম্পল লুক দিছো লগতে মোৰ এইটো কটনৰ কাপোৰ বহুত বেছিও দামী নহয় যেটো আমি সাধাৰণতে ইউজ কৰো হেতু কাৰণে মই বহুত গ্লিটাৰ আউটলাইনাৰ গ্লিটাৰ কিবা কিবি দি আমি নকৰো আমি যাতে কম পইচাতে আসলে কম পইচাতে কম ধৰণে আমি কেনেকৈ ডিজাইনটো ভাল কৰিব পাৰো তেনেকুৱাকৈ আমি চাব লাগিব যেহেতু কটনৰ কাপোৰবোৰ আমি বহুত বাৰ ধুই থাকিলে তাৰ মাৰটো গুচি যায়গৈ হেতু কাৰণে মই মাৰটো গুচি গ'লেগে এটো পিন্ধিবলৈ ইমানো ভাল নালাগে আমি ৰাফ ইউজৰ কাৰণে কটনৰ কাপোৰ ব্যৱহাৰ কৰো যেহেতু এটা গৰমৰ দিন হেতু কাৰণে মই এটা সিম্পল ডিজাইন কৰিছো যাতে কাপোৰযোৰো ভাল লাগক আমাৰ পইচাও বাচক আৰু কম বস্তুতে যাতে ওলাই হেতু কাৰণে এতিয়া মই ধুনীয়াকৈ তাৰ বাউণ্ডেৰীটো আঁকি ললো আৰু এটা কথা দেই ইয়াত মই কালাৰবোৰ এনেদৰে দেখুৱাই গ'লেতো আপোনালোকে বুজি নাপাব হেতু কাৰণে মই ধুনীয়াকৈ মোৰ ডেসক্ৰিপচনত মই বহলাই সকলোবোৰ লিখি দিম আৰু তলতে মই ধুনীয়াকৈ মই ইউজ কৰা কালাৰৰ নাম আৰু কালাৰ কেইটাৰ যিকেইটা নাম্বাৰ হয় সেইকেইটাও মই লিখি দিম যিহেতু আমাৰ বাটাৰফ্লাই হয় ৰং বিৰঙী বাটাৰফ্লাইটো এটা ৰঙে আমি খুব কমহে দেখো হেতু কাৰণে মই কিছুমান আউটলাইন কৰি লৈছো সেইবোৰত মই ভাগ কৰি কালাৰ দিম ইয়াতে শেডিং কৰি নিদিও ইটো কালাৰৰ লগত হিটো কালাৰ মই অলপ ভাগ কৰি ইয়াতে কালাৰটো দিম আপোনালোকে চাই যাওক শেষলৈকে কেনেকুৱা লাগিছে জনাব আৰু এটা কথা ফেব্ৰিকৰ মই বহুত ভিডিঅ বনোৱা নাই মই যেতিয়া কৰো তাৰে যদি মোৰ সময় থাকে মই এটা দুটা সৰু ক্লিপ দি থাকো এতিয়া ভাবিছো এই সিৰিজটো গোটেইটো দিম আৰু এই ডিজাইনবোৰ মই নেটৰ পৰা মই নিজে বহিত আঁকি লওঁ অকাৰ পিছত আপোনালোকক দেখাইছো আৰু মই সাধাৰণতে সিম্পল ডিজাইন আঁকিবলৈ চেষ্টা কৰিম যিসকলৰ এতিয়াও এনেকুৱা বহুত মানুহ আছে মই দেখিছো মই যেতিয়া কাপোৰবোৰ কৰো বা পিন্ধি যাওঁ তেওঁলোকে কয় যে মোৰো কৰিবলৈ মন আছিলে কিন্তু কৰিবলৈ নহল বা সাহসেই নহয় তেনেকুৱা নিচিনা কথা কাপোৰ এযোৰ কৰোতে আমাৰ বহুত বেছি সময়ো নালাগে বা বহুত বেছি বস্তুও নালাগে খুব কম বস্তুতে হয় দুটা তিনটা কালাৰ দিও আমি কৰিব পাৰো কেনেদৰে কমতে আমি ধুনীয়া এটা গৰ্জিয়াছ লুক দিব পাৰো তেনেকুৱা ধৰণে আমি কৰিব পাৰো আজিৰ কাপোৰযোৰ যেতিয়া মোৰ সম্পূৰ্ণ হ'ব আপোনালোকেতো চাই থাকিব মই কোনোবা এটা সিৰিজত যেতিয়া যোনটো সিৰিজতে মোৰ সম্পূৰ্ণ হয় মই তাতে ভিডিঅ'ত দেখুৱাম কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু ইয়াতে মই ব্যৱহাৰ কৰিছো তিনিটা ৰং আৰু সেই তিনিটা ৰঙে মই শেষলৈকে শেষ কৰি দিম গাটোত মই গোল্ডেন কালাৰ দিম পাৰ্লত গোল্ডেন কালাৰ বহুত কেইটা পায় কপাৰ গোল্ডেনো পায় গোল্ডেনো পায় এনেকুৱা বহুত কেইটা আছে মই আগতে ভাগকে আনিছিলো গোল্ডেন য়েল্লো পায় মই এতিয়া দিয়াটো আচলতে গোল্ডেন য়েল্লো হ'ব মই বাৰু নাম্বাৰটো হেতি লিখি দিম কোনটো কি হয় আৰু ডিজাইনটো শেষলৈকে চাই যাওক কেনেকুৱা লাগিছে জনাব যদিহে আপোনাৰ পছন্দৰ হৈছে তেতিয়াহ'লে মোৰ লগে আপুনি নিজেও বনক এযোৰ কাপোৰ আনি খুব কমতে পোৱা যায় এবোৰৰ দাম বজাৰত কটনৰ কাপোৰ যোৰা যিবোৰ কটনৰ কাপোৰ সেইবোৰ ইমানো বেছি দাম নলয় ৰিজনেবল এটা প্ৰাইজত হোলচেলৰ পৰা আপোনালোকে ল'ব পাৰিব
আৰু তাৰ লগতে খালি কালাৰটো কৰোঁতে আৰু অকণমান সাৱধানে কৰিব লাগিব, যিহেতু মই আউটলাইনাৰ নিদিওঁ আৰু আউটলাইনাৰ নিদিয়াকৈ মই কালাৰকেইটা ভাগটো দেখাই যাব লাগিব। আমি ইটোৰ লগত সিটো কালাৰ মিক্স কৰি দিলে নহ'ব। পিছৰ ভিডিঅ'টোত শ্বেডিং কৰি মই প্ৰথমতে ডিজাইনটো দেখাই লৈছিলোঁ কেনেকুৱা হয়, আৰু মই প্ৰথমতে পখিলাৰ মোৰ যিমানকেইটা ডিজাইন আছে প্ৰথম ছিৰিজকেইটাত মই পখিলাৰ আটাইকেইটা ডিজাইন শেষ কৰি ল'ম। তাৰ পাছতহে আকৌ বেলেগ ডিজাইন ল'ম। পখিলাৰো বহুত ডিজাইন আছে, মই নেটতো দেখিছোঁ বা কেতিয়াবা মই ফেচবুকতো আমি চাই থাকোঁ ন, গ্ৰুপত ইমান ধুনীয়া ধুনীয়া ডিজাইনখিনি দি থাকে। মই তাৰ পৰাও কিছুমান তুলি থওঁ, নেটৰ পৰাও তুলি থওঁ, কিন্তু মই ফ্ৰী হেণ্ড আঁকি বেয়া পাওঁ। ফ্ৰী হেণ্ড এনেই পাতবোৰ কেতিয়াবা অঁকাটো বেলেগ কথা, ফ্ৰী হেণ্ড আঁকি বেয়া পাওঁ কাৰণে মই ডিজাইনবোৰ বহীত আঁকি আকৌ তাৰ ওপৰত মাৰ্কাৰে আঁকি লওঁ ধুনীয়াকৈ। এটা কথা কৈ দিছোঁ যে মাৰ্কাৰে যদি আপুনি আঁকি লয় তেতিয়া তাৰমানে আঁকোতে আমাৰ চকু জুৰি আৰু কষ্ট নাপায়, ধুনীয়াকৈ জিলিকি থাকে। এতিয়া মই বগা কাপোৰখনত দেখিলেই ডিজাইনটোত মই মাৰ্কাৰ বা গ্লিটাৰে আঁকি লৈছোঁ, তাৰ ওপৰত ধুনীয়াকৈ বহাই দিলত আৰু জিলিকি গৈছে। আপোনালোকেও তেনেদৰে আঁকিব পাৰে। বা কাপোৰত কিছুমানৰ এটা কথা হয় যে কাপোৰত কালাৰটো কৰাৰ আগতে তেওঁলোকে বহীত কৰি লওঁ নিচিনা লাগে। আপোনালোকে গ্লিটাৰ পেইণ্ট পায় বিভিন্ন ধৰণৰ, আৰু সেই গ্লিটাৰ পেইণ্টটো ডেজিলিং থকা একে পাৰ্ল কালাৰটোৰ নিচিনাই হৈ যায়। গ্লিটাৰ পেইণ্টে আপোনালোকে বহীত কালাৰটো মিলাই চাব পাৰে ফাৰ্ষ্টতে, তাৰ পাছতহে কাপোৰতো কৰি চাব পাৰে। তেনেকুৱা কৰিলেও কিন্তু সেই যে বেয়া হ'ল কালাৰ নিমিলিলে এইবোৰ আৰু নাথাকে। আমি কাপোৰযোৰত যিমান ধুনীয়াকৈ কালাৰ মেচিং কৰিব পাৰিম সিমানেই ডিজাইনটোৰ লুকটো ভাল লাগে, আৰু কালাৰটোতো জিলিকিব লাগিব। গতিকে বগাতটো চবেই জিলিকে, মোৰ পাৰ্চনেলি মই ভাল পাওঁ এইকেইটা ৰং, সেইটো কাৰণে মই দিছোঁ। আৰু মোৰ ওচৰত পাৰ্ল কালাৰ বহুত বেছি নাই, 6-7টামানহে আছে। সেইখিনি অনলাইনতো পায়, অফলাইনতো পায়, কিন্তু মই প্ৰথমতে অলপ বিচাৰিব লগা হ'ল অফলাইনত। কেমেলৰটো আমাৰ এভেইলেবল থাকে, কিন্তু পাৰ্ল কালাৰটো ইমান এভেইলেবল নাথাকে। পায় আৰু দোকানত ৰাখে এনেকুৱা বস্তু ৰখা, যিখিনিয়ে সেই বিভিন্ন ধৰণৰ এনেকুৱা ফেব্ৰিকৰ লগত জড়িত বা এম্ব্ৰইডাৰীৰ লগত জড়িত সূতা কাপোৰ যিবোৰ দোকানত থাকে তেনেকুৱা দোকানতে ৰাখে। সুধি চালে আপোনালোকে তাতো পাব। অনলাইনত অকণমান দামটো বেছি হয় এটা বটলত, নহ'লে 25 টকাকৈ লয়। কেমেলৰ সৈতে একেই দাম, কিন্তু ইয়াৰ বটলৰ চাইজটো সৰু। বাকী আপোনালোকে কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটো কৈছে বহুত আগৰ হ'লেও মই ভিডিঅ' দিয়া বহুত দিন হোৱা নাই, ফেব্ৰিকৰ ভিডিঅ' দিয়া, ফেব্ৰিক কৰাৰ। গতিকে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিছোঁ। আৰু আপোনালোকৰ যদি তেনেকুৱা আপুনি যদি নকৰেও, আপোনাৰ বান্ধৱীয়ে যদি কৰে বা ঘৰৰ মানুহে যদি কোনোবাই কৰে তেনেকুৱা যদি আছে, তেতিয়াহ'লে তেখেতলোকলৈও শ্বেয়াৰ কৰি দিব পাৰিব। মই পিছৰ ভিডিঅ'কেইটা ডে টু ডে মই আৰু বেছি ভালদৰে কৰিবলৈ চেষ্টা কৰিম। এতিয়া অকণমান ট্ৰাইপডৰ সহায়ত যিহেতু মই কৰিছোঁ, সেইকাৰণে বহুত বেছি ভালদৰে মই কৰিব পৰা নাই, তথাপিও চেষ্টা কৰিছোঁ যিমান পাৰোঁ আপোনালোকক বুজাই দিবলৈ, বা ময়ো ভালদৰে কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু লাহে লাহে কৰিলেহে এইবোৰ কামবোৰ ভাল হৈ গৈ স্মুথ হয়। লগতে আজি প্ৰথম দিনাখনেই কওঁ যে আমি ফেব্ৰিক কৰা কাপোৰবোৰ লগালগ কেতিয়াও ধুবলৈ নালাগে, আৰু আমি 24 ঘণ্টাৰ ভিতৰত প্ৰেছ কৰিব লাগে, ইস্ত্ৰি কৰিব লাগে বেক চাইডে দেই, সদায় উলোটা চাইডে ইস্ত্ৰি কৰিব লাগে, আৰু 72 ঘণ্টাৰ পিছতহে আমি ধুব লাগে। বাৰু এতিয়া একেবাৰে শেষলৈ চাওক ভিডিঅ'টো কেনেকুৱা হয়। শেষৰ লুকটো চাই পেলাই জনাব কেনেকুৱা হৈছে, আৰু কেনেকুৱানো পালে সেইটোও জনাব। যদি আপোনালোকে কৰে, এইটো ডিজাইন বহুতেই কৰিছে। যদি কোনোবাই কৰে, প্ৰথমতে আৰম্ভণি কৰিব বুলি বিচাৰিছে, তেতিয়াহ'লে এনেকুৱা চিম্পুল ডিজাইনৰ দ্বাৰা আপুনি আৰম্ভণি কৰিব পাৰে, খুব ধুনীয়া হ'ব। আজিলৈ আহিছোঁ, ভিডিঅ'টো আপোনালোকে চাই যাওক।